গুড মৰ্ণিং গাইজ, কি খবৰ? ভালনে সকলোৰে? বহুত দিনৰ পিছত ভিডিঅ' এটা বনাব লৈছোঁ আৰু এতিয়া 5টা বাজিলে আৰু এতিয়া যাবলৈ ওলাইছোঁ ছট পূজা চাবলৈ। আপোনালোকলৈও ছট পূজাৰ শুভেচ্ছা জনাইছোঁ। ছট পূজা আচলতে বিহাৰী সম্প্ৰদায়ৰ লোকসকলে উদযাপন কৰে আৰু আগতে ইমান জনা নাছিলোঁ ছট পূজাৰ বিষয়ে। এতিয়া এই ধুবুৰীলৈ অহাৰ পাছৰ পৰাহে মানে অলপ মানে দেখিছোঁ, তেনেকৈ ছট পূজাৰ বিষয়ে অকণমান জানিব পাৰিছোঁ। আৰু যাওঁ, আমি ৰাতিপুৱা আগতেও গৈছোঁ আৰু এতিয়া ওলাইছোঁ ছট পূজা চাবলৈ। সূৰ্য উদয় হোৱাৰ লগে লগে তেওঁলোকে পূজা কৰিব আৰু বেছি টাইম নাই আৰু, এতিয়া সেইকাৰণে ৰেডি হৈছোঁ যাবলৈ। গদাধৰ নদীৰ পাৰত তেওঁলোকে, আমি গদাধৰ নদী পাৰলৈকে যাম। তাতে সূৰ্য অস্ত যোৱাৰ সময়ত আৰু সূৰ্য উদয় হোৱাৰ লগে লগে তেওঁলোকে পূজা কৰে। আৰু কালি যাম বুলি ভাবিছিলোঁ আমি সন্ধিয়া পাছবেলা, কিন্তু যোৱা নহ'ল। আৰু এতিয়া ভাবিছোঁ সেইকাৰণে ৰাতিপুৱাতে যাওঁ, কাৰণ আগতো গৈছোঁ, ভাল লাগে তেনেকৈ। আৰু যিমানখিনি পাৰোঁ আপোনালোকক অকণমান ছট পূজা দেখাবলৈ কাৰণে চেষ্টা কৰিম, অকণমান অকণমান গৌৰীপুৰৰ ছট পূজা দেখাম আপোনালোকক। ব'লক তেন্তে যাওঁ। আৰু মই ৰেডি হ'লোৱে প্ৰায়, যিহেতু ইমানো বৰ বেছি ঠাণ্ডা পৰা নাই সেইকাৰণে মই চুৱেটাৰ পিন্ধা নাই, এনেকৈ ওলাইছোঁ আৰু ব'লক। আৰু এটা কথা, মই বহুত দিন ভিডিঅ' দিব পৰা নাছিলোঁ আৰু কি কাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ সেইটো মই পাছত ক'ম বাৰু, কাৰণ ভিডিঅ' বহুত দিন মই বনাবই পৰা নাছিলোঁ। সেইটো মই একদম ভিডিঅ'টোৰ শেষলৈকে আপোনালোকক জনাম বাৰু কি কাৰণে মই দিব পৰা নাছিলোঁ ভিডিঅ'। আৰু ব'লক এতিয়া ছট পূজা চাবলৈ যাওঁ। হাই ফ্ৰেণ্ডছ, ছট পূজাৰ পৰা আহিলোঁগৈ, আহি আৰু ভিডিঅ' কৰা নহ'ল, মানে ভাত পানী বনাবলগীয়া হ'ল সেইটো কাৰণে। আৰু মই আপোনালোকক অথনি কৈছিলোঁ যে মই কি কাৰণে বহুত দিন ভিডিঅ' দিব পৰা নাছিলোঁ ক'ম বুলি। আচলতে মোৰ দাদাৰ এক্সিডেণ্ট হ'ল, আজি 20 দিন হ'ল এক্সিডেণ্ট হোৱা।
শিবসাগৰত আৰু মানে অকণমান বেছিকৈ দুখ পালে, দুটাকৈ অপাৰেশ্যন কৰিবলগীয়া হ'ল। চ' মোৰ মন চনটো ইমান ভাল নাছিলে, মই যাব পৰা নাছিলোঁ, বাবু গা ইমান ঠিক নাছিলে কাৰণে। মিষ্টাৰ গ'ল বাৰু, তেওঁ আনুকমান থাকি আহিলে, আৰু এতিয়া সকলোৰে আশীৰ্বাদত অপাৰেশ্যন দুটা ভালে কুশলে হৈ গ'ল। এতিয়া হস্পিটেলতে আছে, কিন্তু আৰু এসপ্তাহমানৰ পিছত চাগে ৰিলিজ দিব, সেইকাৰণে মই ভিডিঅ' মোৰ কিবা বনাব মনো যোৱা নাছিলে, মানে কিবা ভাল লাগি থকা নাছিলে, কাৰণ ইমান ডাঙৰ এটা হেৰি হৈ গ'ল। আৰু এতিয়া কাষৰিছোঁ সোনকালে ভাল হওক, সেইটোৱে সকলোৱে প্ৰাৰ্থনা কৰিব, যাতে সি সোনকালে সুস্থ হ'ব পাৰে, সেইটোৱে কামনা কৰিছোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভাল লাগিলে তেন্তে প্লিজ লাইক এটা কৰিব, কমেণ্ট কৰিব, আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিছোঁ। পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। বাই বাই।